নমস্কাৰ আপুনি চাই আছে প্ৰাগ নিউজৰ ডিজিটেল প্লেটফৰ্ম সুপাৰফাষ্ট আৰু হৈতে মৰানা গগৈ ৰঙিয়াৰ হাস্পাতালত শিশু হলনি গুৰুতৰ অভিযোগ ভুক্তভোগী মহিলাৰ টিপ অভিযোগক লৈ তীব্ৰ প্ৰতিক্ৰিয়া দুজন চিকিৎসকৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ প্ৰকৃতি ৰঙিয়াৰ পলিক্লিনিক হাস্পাতালত শিশু হলনিৰ অভিযোগ কাজিৰঙাৰ থলুৱা পৰিয়ালক উচ্ছেদৰ অভিযোগ 672 টাকৈ পৰিয়ালক উচ্ছেদৰ ষড়যন্ত্ৰৰ অভিযোগ খিলডুবি পানবাড়ী হালদিবাড়ীৰ পৰিয়াললৈ জাননী উচ্ছেদৰ জাননীৰ বিৰুদ্ধে সৰব আচ্ছা উচ্ছেদৰ পৰিৱৰ্তে ভূমিপত্তা প্ৰদানৰ দাবী জুনাইদ ব্ৰাউন চুগাৰ সহ আটক কৰা হৈছে দুজনক অৰুণাচলৰ ৱেষ্ট চিয়াং জিলাত অভিযান আৰক্ষীৰ আটক নৱজ্যোতি কামান ভূপেন পেগুক নৱজ্যোতি কামানৰ ফোনৰ ভিত্তিত আটক কৰা হয় ভূপেনক নৱজ্যোতিৰ ঘৰ জুনাইদ লাই মেকুৰীৰ বৈকুণ্ঠপুৰত ভূপেনৰ ঘৰ শিৱসাগৰৰ হালুৱাটিঙত অত্যাৱশ্যকীয় সামগ্ৰী সংশোধন আইনক লৈ শংকা আলু পিঁয়াজ দাইল নহয় অত্যাৱশ্যকীয় সামগ্ৰী কৃত্ৰিম নাটনি শংকা তেতিয়া ৰাইজ মংগলদৈৰ সচেতন ৰাইজৰ ব্যাপক প্ৰতিক্ৰিয়া পশ্চিম কাৰ্বি আংলঙত কৰুণ ঘটনা উমচুৱাই নৈ দুই শিশুৰ কলিৰ সমাধি গা ধুবলৈ গৈ মৃত্যু দুই শিশুৰ মৃত জেফ্ৰি মাইম্বা হেভিয়াল মাইম্বা কোকৰাঝাৰৰ স্বাস্থ্য বিভাগৰ প্ৰশংসনীয় পদক্ষেপ কৰোণাৰ সজাগতামূলক কাৰ্যসূচীক স্বাস্থ্য বিভাগৰ ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান লৈছে সজাগতা অভিযান আৰু বালাজান প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ পৰা আৰম্ভ এই অভিযান বানে সপোন ভাঙিলে ধেমাজি কৃষকৰ চিলাপথাৰত বানে নষ্ট কৰিলে বহুজনৰ খেতি ব্ৰহ্মপুত্ৰ চিমেণ্ট নদীৰ বানত অনিষ্ট হৈছে ৰবি শস্য মাজৰবাৰী অঞ্চলত 2000 হেক্টৰ মাটিৰ ক্ষতি ডিব্ৰুগড় অৰুণাচল বজাৰলৈ যায় এই চিলাপথাৰৰ ৰবি শস্য পোকৰ আক্ৰমণত বিধ্বস্ত ধান বানত ধ্বংসৰ ৰবি শস্য ডিব্ৰুগড় বিমানবন্দৰত জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ ধন বিমানবন্দৰৰ যাত্ৰীৰ পৰা জব্দ 84 লাখ টকা দিল্লী যাত্ৰা কৰাৰ আগমুহূৰ্তত জব্দ হয় ধনখিনি অৰুণাচলৰ পৰা অনা হৈছিল ধনখিনি বিজয় শংকৰ আগৰৱালাই দিছিল ধনখিনি খোজাইত নিশা আৰক্ষী বন বিভাগৰ অভিযান আটক কৰা হৈছে 5 চোৰাং বনজ সম্পদ সৰবৰাহকাৰী যোগীজান ৰোডৰ পৰা উদ্ধাৰ বনৰৌ বাকলি লগতে উদ্ধাৰ কৰা হৈছে আপত্তিজনক বহু সামগ্ৰী ধৃত মহেন ইংটি বজ্ৰক সিং আৰু নিজামুদ্দিন ৰহমতুল্লাহ বীৰ সিংহকো আটক কৰিছে লখিমপুৰৰ মানৱতাৰ চৰম শৃংখলাৰ ঘটনা হাবিৰ মাজত উদ্ধাৰ কৰা হৈছে এটি কন্যা সন্তান পানীগাঁও ৰঙানদী চাপৰিত উদ্ধাৰ কৰা হৈছে শিশুটি গৰু এৰাল দিবলৈ যোৱা লোকে প্ৰত্যক্ষ কৰে শিশুটি আৰক্ষী শিশু সংস্থাৰ লোকে উদ্ধাৰ কৰিছে শিশুটি মৰিগাঁও বুঢ়াগাঁৱত এগৰাকী অসহায় মাতৃ লেঙেৰীৰ দীপা মণিয়াৰ পুত্ৰ আক্ৰান্ত দুৰাৰোগ্য ৰোগত পুত্ৰৰ চিকিৎসাৰ বাবে প্ৰয়োজন যথেষ্ট ধনৰ দিন হাজিৰা কৰা মাতৃৰ হাতত নাই কোনো ধন সদাশয় লোকৰ পৰা সহায়ৰ আহ্বান মাতৃ গেৰুৱা শাখা ইউ বি আই একাউণ্ট নাম্বাৰ হৈছে 13550105845531 সোণাৰীত অবাধে চলিছে অবৈধ বালি সৰবৰাহ মৃত সৰবৰাহ হৈছে ট্ৰাকে ট্ৰাকে বালি এখন বালি ভৰ্তি ট্ৰাক পথত আবদ্ধ হোৱাত ফাদিল হয় এই কাণ্ড সংবাদ মাধ্যমৰ হস্তক্ষেপত ট্ৰাকখন জব্দ হয় বন বিভাগৰ জব্দ কৰে বন বিভাগে বন বিষয়াৰ সেউজ সংকেততে অবৈধ সৰবৰাহৰ অভিযোগ মুম্বাইত অট্টালিকা ভঙাৰ ফলত ভয়ংকৰ কাণ্ড মৃতকৰ সংখ্যা 35 জনলৈ বৃদ্ধি পাইছে কিৱানদিত খহি পৰিছিল এটা অট্টালিকা সোমবাৰ সংঘটিত হৈছিল এই ভয়ংকৰ কাণ্ড এতিয়ালৈকে মৃত্যুৰ সৈতে যুঁজি আছে বহু লোক বৰপেটাৰ বাঘবৰত ভয়াৱহ গৰা খহনীয়াৰ পৰা পৰিত্ৰাণ বিচাৰি সমূহীয়া প্ৰাৰ্থনা খবৰ ল'বলৈ সময় নাই বিধায়ক শ্বেৰমান আলী আহমেদৰ ব্ৰহ্মপুত্ৰ উচন কৰিছে শ শ পৰিয়ালৰ ঘৰ ভেটি এসপ্তাহতে যা গৈছে চতলা গাঁৱৰ 30টাকৈ পৰিয়ালৰ ঘৰ অনিদ্ৰা অনাহাৰে দিন কটাবলগীয়া হৈছে খহনীয়াগ্ৰস্ত লোকে কৰোণা সংক্ৰমণক লৈ জুনাইত কোনো ধৰণৰ ভয় নাই মাস্ক নিপিন্ধাৰ যেন প্ৰতিযোগিতাহে চলিছে জুনাইত আৰক্ষীয়ে বিহি আছে জৰিমনা তথাপি নিপিন্ধে মাস্ক নিপিন্ধে জুনাইত অধিকাংশ দোকানীয়েও সাংবাদিকৰ কেমেৰা দেখিলে জেপৰ পৰা উলিয়াই মাস্ক চৰকাৰৰ কোভিড নীতি নামানে অধিকাংশ লোকে নুমলীগড়ত হাতী মানুহৰ ধাৰাবাহিক সংঘাত হাতত জোৰ লৈ সন্মুখ সমৰত মানৱ নুমলীগড়ৰ ঢকলা কছাৰীত বন্যহস্তী বিচৰণ লহপহকৈ বাঢ়ি অহা ধান খেতি নষ্ট কৰিছে হাতীয়ে নাগালেণ্ডত অসমৰ যুৱকক গুলীয়ে হত্যা জিতেন গগৈ নামৰ গাড়ী চালকজনক হত্যা কৰিছে দুৰ্বৃত্তই ধেমাজিৰ মঙলটি গাঁৱৰ যুৱক হৈছে জিতেন গগৈ মৃতদেহ অনাৰ পাছতে গাঁওখনৰ শোকাকুল পৰিৱেশৰ সৃষ্টি হয় এখন ট্ৰাকেৰে সামগ্ৰী লৈ গৈছিল নাগালেণ্ডলৈ ৰাজপথতে দুৰ্বৃত্তই গুলীওৱাৰ অভিযোগ যুৱকজনক আমগুৰিৰ মৰাণচিগা বাইলুং গাঁৱত সুৰাৰ ঘাটি দুখন গাঁৱত আছে 82খনকৈ অবৈধ সুৰাৰ বিপণী গাঁৱৰ মাজত সুৰাৰ বিপণী খোলাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া সভাত অনুষ্ঠিত কৰি মহিলা সমাজৰ সকীয়নী আবকাৰী বিভাগৰ বিৰুদ্ধে গাঁওবুঢ়াৰ গুৰুতৰ অভিযোগ কাঠফুলাৰ দৰে গাঁও দুখনত গঢ় লৈ উঠিছে সুৰাৰ বিপণীসমূহ আবকাৰী বিভাগৰ লোকে কমিছন লোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকে অসমৰ মুখাশিল্পৰ আছে অনন্য বৈশিষ্ট্য মুখাশিল্পৰ ক্ষুদ্ৰ সংগ্ৰহালয় স্থাপন আমগুৰিত আমগুৰি জৰাবাৰী সত্ৰৰ প্ৰদীপ হাজৰিকাৰ আদৰ্শ একনিষ্ঠভাৱে মুখাশিল্পত জড়িত হৈ পৰিছে প্ৰদীপ হাজৰিকা মুখাশিল্প বহিৰাজ্যতৰ প্ৰদৰ্শনৰ সুযোগ পাইছে হাজৰিকাই কৰোণা কালত অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে শিল্পীগৰাকী ধাৰাষাৰ বৰষুণত মহাৰাষ্ট্ৰৰ কৃত্ৰিমবান বুৰিল মুম্বাইৰ ৰেল ষ্টেচন চিয়ন ৰেল ষ্টেচন সম্পূৰ্ণৰূপে জলমগ্ন হৈ পৰিছে ৰেলযাত্ৰীৰ হাহাকাৰ অৱস্থা চিয়ন ষ্টেচনত এছ আই পদৰ নিযুক্তিৰ প্ৰশ্নকাকত ফাদিলৰ তদন্ত খেৰণী আৰক্ষী আটক কৰিছে এজন লোকক কিৰকজ্যোতি বৰুৱা নামৰ লোকজনক আটক কৰিছে নগাঁৱৰ পৰা আটক কৰা হৈছে চি আই ডি গতাই দিছে আৰক্ষীয়ে আৰু কিৰকজ্যোতিৰ ঘৰ পশ্চিম কাৰ্বি আংলঙৰ মাইলুনত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অতি মানৱ কোনো দলে কিমান ভোট পাব সেয়া ৰাইজে সিদ্ধান্ত ল'ব ই ভি এম খেলি মেলি কৰা মানুহেহে আগতীয়াকৈ ক'ব পাৰে মন্ত্ৰী হিমন্তৰ বিৰুদ্ধে সৰগ হৈ পৰিছে আছুৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈয়ে লুৰ বাৰ্জাৰ সাৰদা কেলেংকাৰী জড়িত হৈ আছুৰ চান্দা বহীৰ হিচাপ লোৱাৰ নৈতিক অধিকাৰ নাই তেজপুৰত এই মন্তব্য প্ৰকাশ কৰিছে লুৰিণজ্যোতি গগৈয়ে
ভঙাগড়ত এসিবি কর্মীক আরক্ষীৰ প্ৰহাৰ কৰ্তব্যৰত অৱস্থাত প্ৰহাৰ এসিবি কর্মী আব্বাস আলী গুৰুতৰভাৱে আহত হৈছে আব্বাস আলী জিএমচিএইচত ভৰ্তি কৰা হৈছে প্ৰায় 7 জনী আরক্ষীৰ দলে প্ৰহাৰ কৰে কৰ্মচাৰীজনক S01BN0037 নম্বৰৰ টাটা চমু আহিছিল আরক্ষীৰ দলটো টিভি টাৱাৰলৈ যোৱা পথত বিদ্যুৎ তাঁৰত পৰিছিল গছ আৰু গছ আঁতৰাবলৈ চেষ্টা কৰিছিল বিদ্যুৎ কর্মীসকলে ঘটনা সন্দৰ্ভত এসিবি এছডিঅ ভঙাগড় থানা ৰুজু কৰিছে গোচৰ ভাৰতৰ কৰোনা আক্ৰান্ত বৃদ্ধি পাইছে 56 লাখ অতিক্ৰম কৰিছে আক্ৰান্তৰ সংখ্যা বৰ্তমান 56 লাখ 40 হাজাৰলৈ বৃদ্ধি ভাৰতৰ মৃতকৰ সংখ্যা 90 হাজাৰ 21লৈ বৃদ্ধি মঙলবাৰৰ দিনটোত আক্ৰান্ত প্ৰায় 80 হাজাৰ লোক মঙলবাৰৰ দিনটোত মৃত্যু হৈছে 1056 জন লোকৰ ৰাজ্যত নতুনকৈ আক্ৰান্ত হৈছে 2073 গৰাকীকৈ লোক আৰু মুঠ কৰোনা আক্ৰান্ত ৰোগীৰ সংখ্যা হৈছে 1,61,393লৈ বৃদ্ধি পাইছে মঙলবাৰৰ দিনটোৰ মৃত্যু ঘটিছে 8 গৰাকীকৈ ৰোগী ৰাজ্যত মৃতকৰ সংখ্যা 586জনলৈ বৃদ্ধি পাইছে মঙলবাৰে সুস্থ হৈ ঘৰলৈ উভতিছে 1,817গৰাকীকৈ কভিড ৰোগী কভিডৰ বিৰুদ্ধে সজাগতা শোভাযাত্ৰা কামৰূপ মহানগৰ জিলা স্বাস্থ্য সমিতিৰ পদক্ষেপ মহানগৰীত উলিয়ালে জনতাৰ জনজাগৰণৰ কাৰ্যসূচী শোভাযাত্ৰাৰ যোগেদি সজাগতা সৃষ্টিৰ প্ৰয়াস ভূমি দখলৰ বিৰুদ্ধে এজন লোকৰ অভিনৱ প্ৰতিবাদ বিশাল পুখুৰীত এবুকু পানীত নামি অভিনৱ প্ৰতিবাদ পূজাৰ বৰাঝাৰত মিন হাছুদ্দিন নামৰ লোকজনৰ এই প্ৰতিবাদ আঠবিঘা পুখুৰী আব্দুল কাদিৰ নামৰ এজন লোকে দখল কৰাৰ অভিযোগ প্ৰশাসনক লিখিত অভিযোগ দিয়াৰ পাছতো নাপালে কোনো ধৰণৰ সঁহাৰি অপহৰকত লোকজনে আৰম্ভ কৰিলে জনসত্যাগ্ৰহ প্ৰশাসনৰ হস্তক্ষেপত অৱস্থাত বন্ধ কৰিলে প্ৰতিবাদ ৰাজচক্ৰ বিষয়া আৰু অচিৰ বিৰুদ্ধে ক্ষোভ লোকজনৰ 6 অক্টোবৰলৈ বৃদ্ধি পালে অভিনেত্ৰী ৰিয়া চক্ৰৱৰ্তীৰ ন্যায়িক জিম্মাৰ ম্যাদ 6 অক্টোবৰ পৰ্যন্ত অভিনেত্ৰীগৰাকী থাকিব লাগিব কাৰাগাৰৰ চাৰিবেৰৰ মাজতে 9 ছেপ্টেম্বৰত নাৰ্কটিক্স কণ্ট্ৰল ব্যুৰোৱে গ্ৰেপ্তাৰ কৰা ৰিয়াৰ পূৰ্বৰ ন্যায়িক জিম্মাৰ ম্যাদ আজি শেষ হৈছিল তেওঁক ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে আদালতত হাজিৰ কৰায় NCBয়ে জম্মু কাশ্মীৰ সীমান্তত পুনৰ পোহৰলৈ আহিল পাকিস্তানৰ দুষ্কাৰ্য কাশ্মীৰ বিভিন্ন প্ৰান্তত সিঁচৰিত হৈ থকা সন্ত্ৰাসবাদীক ড্ৰোনৰ জৰিয়তে অস্ত্ৰ যোগানৰ আন এক প্ৰচেষ্টা ধৰা পেলালে ভাৰতীয় নিৰাপত্তা বাহিনীয়ে এবাৰ জম্মু কাশ্মীৰৰ অখনুৰ এলেকাত পাক ড্ৰোনৰ জৰিয়তে এয়াৰ ড্ৰপ কৰা হ'ল আগ্নেয়াস্ত্ৰ তথা গুলী বাৰুদ মঙলবাৰে অনুষ্ঠিত IPL মেচত ৰাজস্থান ৰয়েলছে 3বাৰকৈ চেম্পিয়ন চেন্নাই ছুপাৰ কিংছক পৰাজিত কৰে ষ্টিভেন স্মিথ নেতৃত্বাধীন দলটোৱে 16 ৰাণত জয় সাব্যস্ত কৰিবলৈ সক্ষম হয় 217 ৰাণৰ বৃহৎ লক্ষ্যৰ পিছুৱাই চেন্নাই ছুপাৰ কিংছে 6 উইকেটৰ বিনিময়ত 2 ৰাণ সংগ্ৰহ কৰে মূল্যবৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ AJYCPৰ গুৱাহাটী প্ৰেছ ক্লাবৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী মুখ্যমন্ত্ৰী যোগানমন্ত্ৰী পুতলিকা দাস আৰক্ষী আটক কৰিছে প্ৰতিবাদকাৰী আৰু ইয়াৰ সৈতে ছুপাৰফাষ্ট আজিৰ পৰা মই আনা গগৈ বিদায় লৈছোঁ নমস্কাৰ